This channel does not promote any violent, harmful, or illegal activities. All content provided by this channel is meant for an educational purpose only. ট্ৰেইন যাত্ৰা আমাৰ সকলোৰে প্ৰিয়। ভাৰতৰ প্ৰায় সংখ্যক মানুহেই যাতায়াতৰ ক্ষেত্ৰত ট্ৰেইন যাত্ৰা পছন্দ কৰে। ট্ৰেইনত যাত্ৰা কৰাৰ সময়ত যাত্ৰীৰ যাতে কোনো অসুবিধা নহয় তাৰ বাবে ভাৰতীয় ৰেলৱে কেতবোৰ নিয়ম প্ৰস্তুত কৰিছে। ইয়াৰ বহু নিয়মৰ বিষয়ে অৱগত নহয় যাত্ৰীসকল। দূৰণিবতীয়া যাত্ৰা কৰা ৰেল যাত্ৰীৰ বাবে এটা বিশেষ নিয়ম জানি লোৱাটো প্ৰয়োজন, কিয়নো এই নিয়ম জানিলে টিকটৰ খৰচ কিছু কমি যায়। 1000 কিলোমিটাৰৰ অধিক দূৰত্বৰ যাত্ৰাৰ বাবে টিকট ক্ৰয় কৰিলে এটা বিশেষ সুবিধা পোৱা যায়। সেই ক্ষেত্ৰত 500 কিলোমিটাৰ ভ্ৰমণ কৰাৰ পাছত সেই টিকটত বিৰতি লৈ যাত্ৰা কৰাৰ সুবিধা লাভ কৰিব পাৰি। যদি কোনো ব্যক্তিয়ে 600 কিলোমিটাৰ দূৰত্বৰ বাবে ৰেলৰ টিকট ক্ৰয় কৰে তেন্তে 500 কিলোমিটাৰ যাত্ৰা কৰাৰ পাছত তেওঁ বিৰতি ল'ব পাৰে। 2 দিন পৰ্যন্ত এই বিৰতি ল'ব পাৰে। তাৰ পাছত সেই টিকটত পুনৰ বাকী অংশ যাত্ৰা কৰিব পাৰে। যদি আপুনি কোনো মেইল এক্সপ্ৰেছ ট্ৰেইনত এটা টিকট 500 কিলোমিটাৰৰ বেছি ভ্ৰমণ কৰে তেন্তে আপুনি তাৰ মাজত যিকোনো ষ্টেচনত নামি 2 দিন পৰ্যন্ত বিৰতি ল'ব পাৰে। 2 দিন কটোৱাৰ পাছত আপুনি পুনৰ সেই টিকটত বাকী চোৱা যাত্ৰাপথত ভ্ৰমণ কৰিব পাৰে। ভাৰতীয় ৰেলৱে প্ৰকাশ কৰা তথ্য অনুসৰি ৰাজধানী, শতাব্দী আৰু জনশতাব্দী এক্সপ্ৰেছত অৱশ্যে এই সুবিধা নাই। এবাৰ যাত্ৰা আৰম্ভ কৰিলে আৰম্ভণি ষ্টেচনৰ পৰা 500 কিলোমিটাৰ দূৰত্বৰ পূৰ্বে আপুনি অৱশ্যে এই বিৰতিৰ সুবিধা লাভ নকৰে। ধৰি লওক আপুনি 700 কিলোমিটাৰ দূৰত্বৰ বাবে এটা টিকট ক্ৰয় কৰিছে, তেন্তে আপুনি 423 কিলোমিটাৰ দূৰত্বত ইচ্ছা কৰিলেও এই সুবিধাৰ বাবে নামিব নোৱাৰে। নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰাৰ পাছত ষ্টেচনত নামি টিকট সংগ্ৰাহক বা ষ্টেচন মাষ্টাৰৰ পৰা অনুমতি ল'ব লাগে। তাৰ পাছত য'ত যাত্ৰা শেষ হয় তাত সেই টিকট জমা দিব লাগে। নিউজ ডেস্ক ৰিপৰ্ট, TV9 আছাম ডিজিটেল।